এইযোৰ খুবেই ধুনীয়া মিক্স পাটযোৰা চাওক কিমান ধুনীয়া। এইটো পিচ কালাৰৰ লগত হট পিংকৰ কম্বিনেশ্যনত আছে, একেবাৰে ধুনীয়া কম্বিনেশ্যন আৰু ধুনীয়াও ডিজাইনটো। মই অকণমান খুলি আপোনালোকক দেখাই দিওঁ, এনেকুৱা হ'ব কাপোৰযোৰ। এটা পিচে আছে এইটো কালাৰ কম্বিনেশ্যনত, বেলেগ কালাৰত পাব, খুব ধুনীয়া। সোনকাল বুক কৰিব ভাল লাগিলে। আচলতে এনেকুৱা হেভিকৈ কৰা হৈছে, তিনিটা ডিজাইন, এইটো এটা, এইটো এটা, এইটো এটা, খুবেই ধুনীয়া। আৰু ইয়াৰ কামখিনি গোটেইকেইটা তেনেকুৱা ডাঙৰ বুটা থাকিব, এইকেইটা আহিব ইয়াৰ চাইড প্ৰতি, যথেষ্ট ধুনীয়া। এই বুটাটো গোটেইকেইটাতে থাকিব, কোৱালিটিও বৰ ধুনীয়া, কালাৰটোও ধুনীয়া। এইখন আহিব মেখেলা, ইমান ধুনীয়া নহয়, পিন্ধিলে বৰ ভাল লাগিব। এইখন মেখেলা ওপৰলৈ কেনেকৈ কাম আছে। তাৰপিছত এইটো আহিব ব্লাউজ পিচটো, ব্লাউজ পিচটো কেনেকুৱা হয়, ছেমি হেভি নে চিম্পল মই চাইছোঁ। এইটো ব্লাউজ পিচ, গতিকে ছেমি হেভি হ'ব ব্লাউজ পিচটো, আপোনালোকে ল'ব পাৰে। এয়া ব্লাউজ পিচৰ হাতৰ কাম, বহুতখিনি কাম আছে, গতিকে যদি ভাল লাগে লৈ ল'ব পাৰিব।